Hi. Welcome to New Normal. Normal আছিল সব এতিয়া নতুন নর্মাল স্টার্ট হবে ফাইনালি আমি ভাবিছিলো যে অৰুণাচলে যাব লাগিব মেঘালয়ে যাব লাগিব বা ভূটান যাব লাগিব কিন্তু অসমতে এটা এনেকুৱা ধুনীয়া ঠাই আছে ইমান ধুনীয়া ঠাই আছে অসমত ঠিক আছে এলিভেশনটো কিমান শিলঙৰ হলে এলিভেশন 1500 মিটাৰ আছে something ইয়াত অলপ কম হয় বাৰু সাগৰ পৃষ্ঠতকৈ 1500 মিটাৰ ওপৰত আৰু এইখন 500 কিবা মিটাৰ ওপৰত ইমান ধুনীয়া ঠাই আমি ঠাইটোৰ নামো ক'ব লাগিব Haflong. Haflong কয় আপোনাৰ দ্য ছুইজাৰলেণ্ড অফ ইষ্ট আৰু এখন সৰু চিটি হয় সেই চিটিখন বহুতেই সৰু বুলি ক'ব পাৰি বাট বহুত মজা হয় আৰু ইয়াৰ যিটো ৱেডাৰ কণ্ডিশ্যন প্ৰেজেণ্ট টাইমত ইটছ অছম আৰু জাতিংগাৰ বিষয়টো আপোনালোক সকলোৱে জানে য'ত বাৰ্ড আহি ছুইচাইড কৰে আমাৰ ফেলকন মই আপোনাক কৈছোঁ আহি থাকোঁতে আমি ৰাস্তাত বহুত বাৰ্ড দেখিছোঁ কিন্তু সেইটো সময়ত বহুত বৰষুণ পৰিছিল চ' আমি শ্বট ল'ব নোৱাৰিলোঁ আৰু সেই আমাৰ ফেলকন চাইবেৰিয়াৰ পৰা আহি কিনে আমাৰ ইয়াতে থাকে ইয়াৰ পৰা আকৌ আৰবিয়ান চি পাৰ হৈ যায় ত' তাৰে কিছুমানে ইয়াতে ছুইচাইড কৰে এইটো কথাটো কিমান কি হয় ছুইচাইড কৰে আৰু মৰি যায় পাহাৰৰ কাৰণে বা অন্য কিবা সেইটো এতিয়ালৈ ভালকৈতো কোনো ক'ব পৰা নাই চ' আমি তাতে দিনটো কটা বুলি ভাবিলোঁ কাইলৈ দিনটো আমি তাতে জাতিংগাত কটাম বুলি ভাবিছোঁ তাতে চাওঁ তাতে বহুতে মই কটাম বুলি থিৰাং কৰিছোঁ এতিয়া আমি আছোঁ নেকি ইয়াত হাফলঙৰ হোটেল নিউলেণ্ডত ভালে হোটেলখন ভালে লাগিছে আৰু কাইলৈ ৰাতিপুৱা আমাৰ নতুন ছেকেণ্ড ইন হাফলং আৰু ফাৰ্ষ্ট মানে আমি হাফলঙৰ ৰাতিপুৱাৰ পৰা থাকিম কিন্তু কাৰণ আজি ইভিনিঙে হ'ব চ' কাইলৈহে আমাৰ নতুন ষ্টাৰ্ট হ'ব বাট আজি জাৰ্ণিটোৰ কথা কওঁ এতিয়া আমি অশোক বিদায় দিছোঁ এতিয়া এইটো হৈছে সোণাপুৰ টোল গেট যিকোনো এটা টোল গেট পাৰ হ'লে আমাৰ মনটো ভাল লাগে সোণাপুৰে হওক বা মেঘালয় হওক মেঘালয়ৰ টোল গেটটো পাৰ হোৱাৰ পিছত ৰাস্তাবোৰ বেছি বেকা হ'বলৈ ধৰে অলপ ঠাণ্ডা হৈ যায় আৰু সোণাপুৰৰ টোল গেটটো পাৰ হোৱাৰ লগে লগে ৰাস্তাটো বেছি চিধা হৈ যায় আৰু এই টোল গেটটোৰ ওচৰত বহুত গছ ৰুই থৈছে ডিভাইডেড আৰু ইয়াৰ যিবোৰ ফ্লাৱাৰ ফুল ফুলি আছে সেইবোৰ বৰ সুন্দৰ আৰু ৱেডাৰ কণ্ডিশ্যনটো প্ৰেজেণ্টলি অলপ ক্লাউডি হৈ আছে আৰু বাইক চলাই বহুত মজা লাগিছে কাৰণ বহুত বেছি গৰম নাই আৰু কিন্তু এটা কথা আছে ইয়াতে বৰষুণ পৰাৰ চান্সেছ আছে চ' আমি ৰেইন কভাৰ এণ্ড ৰেইন গিয়াৰ গোটেইখিনি লৈ আহিছোঁ আৰু যিটো দেখাই আছে আপোনাৰ ৱেডাৰ ৰিপৰ্টত যে বৰষুণ আহিব পাৰে এইকেইদিনত চ' আমি গোটেইখিনি বস্তু যোগাৰ লৈ আহিছোঁ এণ্ড ফাইনেলি এতিয়া বৰষুণৰ আৰম্ভ হৈছে আমি এতিয়া ৰখি ৰেইনকোট পিন্ধিম আৰু চাগে কেমেৰা কৰিব নোৱাৰিম অলপ দূৰতে আৰু এতিয়া আমি হাফলঙলৈ প্ৰায় 100 কিলোমিটাৰ আছে আমি ইমান দূৰ কেমেৰা ইউজ কৰা নাছিলোঁ কাৰণ বহুতেই বেছি বৰষুণ আছিলে এতিয়া আমি কেমেৰা ইউজ কৰিছোঁ আৰু সেই দূৰত যিখন পাহাৰ আছে সেই পাহাৰখনেই চাগে হাফলঙৰ পাহাৰ হ'ব আৰু ফাৰ্ষ্ট যে আমি হাফলং সোনকালে পাওঁ যাতে So itu
লাইফৰ ফাৰ্ষ্ট এটেম্প হ'ব আপোনাৰ ইমান দীঘল টানেল দেখা নাই দেই আজিলৈকে চিকিমত দেখিছোঁ মিটাৰমান হ'ব মিটাৰমান হ'ব এতিয়া 11 বাজিছে হিচাপমতে আমি এতিয়া শুই থাকিব লাগিছিল কাৰণ আমি ৰাতিপুৱা সোনকালে উঠিব লাগিব সোনকালে উঠি আমি জাতিংগা যাব লাগিব আৰু জাতিংগাত চৰাই চাবলৈ সোনকালে যাবই লাগিব গ'লেহে চৰাই দেখিম কিন্তু আমি এতিয়া চাই আছোঁ তাৰাক মেহতা কা উল্টা চশমা কিন্তু বাই বাই গুড নাইট মই চশমা পিন্ধি নখোঁ দেই মই ভিডিঅ' কৰি থকাৰ কাৰণে চশমা পিন্ধি আছোঁ